নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম গোলাঘাট জিলাৰ খুমটাই সমষ্টিৰ অন্তৰ্গত অকামলুৱা গাঁৱৰ ঐতিহাসিক বৰগুৰি সমন্বয় ক্ষেত্ৰত পৰম্পৰা অনুসৰি যি ভোগ দিয়া কাৰ্যসূচী তেওঁলোকে প্ৰতি বছৰে কাতি মাহৰ কোনোবা এটা দেওবাৰত উদযাপন কৰে। তাৰে কিছু দৃশ্যাংশ আজি এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম, গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। প্ৰবাদ অনুসৰি এই বৰগছৰ তলত ভোগ আগবঢ়ালে মনৰ কামনা সিদ্ধি হয়, গতিকে আজি 50,000তকৈ অধিক ভক্তৰ সমাগম হয়। তেওঁলোকে হাঁহ কোমোৰা আদি তেওঁলোকে ইয়াত ভোগত দান কৰে। এয়া আপোনালোকে দেখিছে বহুত হাজাৰ হাজাৰ ভক্তৰ সমাগম ঘটিছিলে। ¿Qué pasa aquí? ¿Qué pasa aquí?